Hello students, here is the second part of our discussion, The Adventure of Toto. Hope you are curiously waiting for the next part because the story is very interesting. In our first part, we have discussed about how Toto came to grandfather's private zoo, his appearance and the school blazer incident. Let's not waste time and go to the next part. Mormor Sato Sati Hokol. এয়া তোমালোকৰ আগলৈ আজি দ্য এডভেঞ্চাৰ অফ টটৰ দ্বিতীয় ভাগটো লৈ আহিছোঁ। প্ৰথম ভাগটোত আমি টট কেনেকৈ ককাদেউতাৰ ব্যক্তিগত চিৰিয়াখানালৈ আহিল, সি দেখিবলৈ কেনেকুৱা আছিল, লেখকৰ স্কুল ব্লেজাৰটো কি কৰিছিল ইত্যাদি কথা আমি পাইছিলোঁ। আজিৰ পাৰ্টটো চোৱা। হিজ প্ৰেজেঞ্চ ইন দ্য হাউচ ষ্টিল এ চিক্ৰেট। ঘৰৰ ভিতৰত তাৰ উপস্থিতি তেতিয়াও গোপন আছিল। Toto was now transferred to a big cage in the servants' quarters. Toto tetia kam kora manubilak thoka ghoror eta dangor pinjoraloi boduli kora hoisil, where a number of grandfather's pets lived very sociably together. A tortoise, a pair of rabbits, a tame squirrel, and for a while my pet goat. য'ত ককাদেউতাৰ পোহনীয়া জন্তুবোৰ এটা কাছ, এহাল শহাপহু, এটা পোহনীয়া কেৰ্কেটুৱা আৰু অলপ সময়ৰ বাবে মোৰ পোহনীয়া ছাগলীটো তোমালোকে স্ক্ৰীনত নিশ্চয় দেখিছা। বাট দ্য মাংকি উড নট এলাউ এনি অফ হিজ কম্পেনিয়ন্স টু শ্লিপ এট নাইট। কিন্তু বান্দৰটোৱে তাৰ লগৰীয়াবিলাকৰ কাকো ৰাতি শুবলৈ নিদিছিল। চ' গ্ৰেণ্ডফাদাৰ who had to leave Dehradun next day to collect his pension in Saharanpur, decided to take him along. Hey babe, pisdina Dehradun eri pension anibor babe Saharanpur loi jabologa kokadeutai tak logot loi jaboloi thik korisil. Next slide to swan. Unfortunately, I could not accompany grandfather on that trip. Durbhagya hoto he jatrat moi ককাদেউতাৰ লগত যাব পৰা নাছিলোঁ। বাট হি টোল্ড মি এবাউট ইট আফটাৰৱাৰ্ডছ। কিন্তু তেওঁ পাছৰ কথাখিনি মোক কৈছিল। এ বিগ ব্লেক কেনভাছ কিট বেগ ৱাজ প্ৰভাইডেড ফৰ টট। টটৰ কাৰণে এটা ডাঙৰ কলা কেনভাছ বেগৰ ব্যৱস্থা কৰা হৈছিল, যিটো তোমালোকে স্ক্ৰীণত দেখিছা। দিছ উইথ চাম ষ্ট্ৰ এট দ্য বটম বিকেম হিজ নিউ এবড। তলৰ কিছুমান খেৰেৰে সৈতে সেইটো তাৰ নতুন থকা ঠাই হৈছিল। হুৱেন দ্য বেগ ৱাজ ক্লোজড দেয়াৰ ৱাজ ন' এস্কেপ। বেগটো যেতিয়া বন্ধ কৰি দিয়া হৈছিল তেতিয়া তাত পলোৱাৰ ৰাস্তা নাছিল। টট কুড নট গেট হিজ হেণ্ডছ থ্ৰু দ্য অ'পেনিং। বেগটোৰ মুখেৰে টটৰ হাত দুখন সি বাহিৰলৈ উলিয়াব পৰা নাছিল। এণ্ড দ্য কেনভাছ ৱাজ টু ষ্ট্ৰং ফৰ হিম টু বাইট হিজ ৱে থ্ৰু। আৰু কামুৰি বাট উলিয়াবৰ বাবে কেনভাছ বেগটো যথেষ্ট টান আছিল। হিজ এফৰ্টছ টু গেট আউট অনলি হেড দ্য ইফেক্ট অফ মেকিং দ্য বেগ ৰোল এবাউট অন দ্য ফ্ল'ৰ অৰ অকেজনেলি জাম্প ইন টু দ্য এয়াৰ। বাহিৰলৈ ওলাই আহিবলৈ সি কৰা যত্নৰ ফলত বেগটো মজিয়াত বাগৰিছিল বা কেতিয়াবা ওপৰলৈ জাপ মাৰিছিল। এন এক্সিবিশ্যন ডেট এট্ৰেক্টেড এ কিউৰিয়াছ ক্ৰাউড অফ অনলুকাৰ্ছ অন দ্য দেহৰাডুন ৰেলৱে প্লেটফৰ্ম। এক প্ৰদৰ্শনীহে যেন যিখনে দেহৰাডুনৰ ৰেলৱে প্লেটফৰ্মত থকা কৌতূহলী দৰ্শকক আকৰ্ষিত কৰিছিল। টট ৰিমেইনড ইন দ্য বেগ এজ ফাৰ এজ চাহাৰণপুৰ। চাহাৰণপুৰলৈকে টট বেগটোৰ ভিতৰতে আছিল। বাট ৱাইল্ড গ্ৰেণ্ডফাদাৰ ৱাজ প্ৰডিউচিং হিজ টিকেট এট দ্য ৰেলৱে টাৰ্ণ ষ্টাইল। কিন্তু যেতিয়া ৰেলৱে ঘূৰণীয়া গেটখনত ককাদেউতাই তেওঁৰ টিকট দেখুৱাই আছিল, টট ছাডেনলি পুকড হিজ হেড আউট অফ দ্য বেগ এণ্ড গেভ দ্য টিকেট কালেক্টৰ এ ৱাইড গ্ৰিন। টটই হঠাতে বেগৰ পৰা মূৰটো উলিয়াই টিকট সংগ্ৰহকাৰীজনক এটা বহল শুকান হাঁহি মাৰি দেখুৱাইছিল। টাৰ্ণ ষ্টাইল মানে
এখন ঘূৰি ঘূৰি যোৱা জপনা যাক এজন মানুহ যাব পাৰে আৰু অতি সাৱধানে যাব লাগে। তাৰপিছত নেক্সট স্লাইডটো চোৱা। দ্য পুৰ মেন ৱাজ টেকেন এবেক, বেচেৰা মানুহজন আচৰিত হৈছিল। বাট উইথ গ্ৰেট প্ৰেজেঞ্চ অফ মাইণ্ড এণ্ড মাষ্ট টু গ্ৰেণ্ডফাদাৰ চেনন্স হি ছেড, ছাৰ ইউ হেভ এ ডগ উইথ ইউ। কিন্তু অতি উপস্থিত বুদ্ধিৰে আৰু ককা দেউতাই বেছি বিৰক্তি পোৱাকৈ কৈছিল, মহাশয় আপোনাৰ লগত এটা কুকুৰ আছে, ইউ উইল হেভ টু পে ফৰ ইট একৰ্ডিংলি, সেইমতে ইয়াৰ বাবে আপুনি পইচা দিব লাগিব। ইন ভেইন ডিড গ্ৰেণ্ডফাদাৰ টেক টটো আউট অফ দ্য বেগ, ককা দেউতাই তেতিয়াই টটো বেগৰ পৰা উলিয়াইছিল। ইন ভেইন ডিড হি ট্ৰাই টু প্ৰুভ ডেট এ মাংকি ডিড নট কোৱালিফাই এজ এ ডগ অৰ ইভেন এজ এ কোৱাড্ৰুপ, পথলৈ গৈছিল তেওঁ বুজনি যে বান্দৰ এটা কুকুৰৰ দৰে নহয় বা আন চাৰিঠেঙীয়া জন্তুৰ দৰেও নহয়। টটো ৱাজ ক্লাছিফাইড এ ডগ বাই দ্য টিকেট কালেক্টৰ, টিকট সংগ্ৰহকাৰীজনে টটো কুকুৰ বুলি ধৰিছিল। এণ্ড 3 rupees ৱাজ দ্য ছাম হেণ্ডেড অভাৰ এজ হিজ ফেয়াৰ, আৰু 3 টকা তাৰ ভাড়া হিচাপে দিব লগা হৈছিল। নেক্সট স্লাইডটো চোৱা। দেন গ্ৰেণ্ডফাদাৰ জাষ্ট টু গেট হিজ অ'ন বেগ টু ফ্ৰম হিজ পকেট আউট পেট টৰ্টয়েজ আৱাৰ পেট টৰ্টয়েজ এণ্ড ছেড, হোৱাট মাষ্ট আই পে ফৰ দিছ চিন্স ইউ চাৰ্জ ফৰ অল এনিমেলছ। তেতিয়া ককা দেউতাই নিজৰ কথা প্ৰতিপন্ন কৰিবলৈ তেওঁ জেপৰ পৰা পোহনীয়া কাছটো উলিয়াইছিল আৰু কৈছিল, ইয়াৰ বাবে মই কিমান পইচা দিব লাগিব যিহেতু আপুনি সকলো জন্তুৰ ভাড়া লয়। দ্য টিকেট কালেক্টৰ লুকড ক্লোজলি এট দ্য টৰ্টয়েজ, আৰু টিকেট সংগ্ৰহকাৰীজনে কাছটো তেতিয়া ভালকৈ বা সূক্ষ্মভাৱে চালে। প্ৰডেড ইট উইথ হিজ ফ'ৰ ফিংগাৰ, আৰু তেওঁ তৰ্জনী আঙুলিৰে চুই চালে কাছটো। গেভ গ্ৰেণ্ডফাদাৰ এ প্লিজড এণ্ড ট্ৰাম্ফেণ্ট লুক এণ্ড ছেড, নো চাৰ্জ, ইট ইজ নট এ ডগ। আৰু ককাদেউতাক এটা সন্তুষ্টি আৰু বিজয়ৰ হাঁহিৰে চালে, বিজয়ৰ চাৱনিৰে চালে আৰু কৈছিল, কি কৈছিলে, যে পইচা নালাগে, ইট ইজ নট এ ডগ, এইটো কুকুৰ নহয়। তাৰপিছত নেক্সট স্লাইডটো চোৱা। হুৱেন টটো ৱাজ ফাইনেলি একচেপ্টেড বাই গ্ৰেণ্ডমাদাৰ হি ৱাজ গিভেন এ কমফৰ্টেবল হোম ইন দ্য ষ্টেবল, যেতিয়া টটক আইতাই গ্ৰহণ কৰিছিল তেতিয়া ঘোঁৰাশালত তাক আৰামদায়ক এটা ঘৰ দিয়া হৈছিল। হুৱেৰ হি হেড ফৰ এ কম্পেনিয়ন দ্য ফেমিলি ডংকি নানা, য'ত সি পৰিয়ালৰ গাধ নানাক সংগী হিচাপে পাইছিল। অন টটোজ ফাৰ্ষ্ট নাইট ইন দ্য ষ্টেবল গ্ৰেণ্ডফাদাৰ পেইড হিম এ ভিজিট টু চি ইফ হি ৱাজ কমফৰ্টেবল, ঘোঁৰাশালত টটৰ প্ৰথম নিশা ককা দেউতাই সি আৰামত আছে নে নাই চাবলৈ গৈছিল। টু হিজ ছাৰপ্ৰাইজ হি ফাউণ্ড নানা উইদাউট এপাৰেণ্ট কজ পুলিং এট হাৰ হল্টাৰ এণ্ড ট্ৰাইং টু কিপ হাৰ হেড এজ ফাৰ এজ পচিবল ফ্ৰম এ বাণ্ডল অফ হে। তেওঁক আচৰিত কৰি কোনো কাৰণ নোহোৱাকৈ নানাই তাক বন্ধা ৰছীডাল টানি আছিল আৰু তাৰ মূৰটো এটা খেৰৰ বান্দোলৰ পৰা যিমান সম্ভৱ আঁতৰাই ৰখাৰ চেষ্টা কৰিছিল। গ্ৰেণ্ডফাদাৰ গেভ নানা এ শ্লেপ এক্ৰছ হাৰ হাঞ্চেছ, ককা দেউতাই নানাৰ টিকাত এটা চাপৰ দিছিল। এণ্ড চি জাৰ্ক বেক ড্ৰেগিং টটো উইথ হা, আৰু তাই জিকাৰ খাই তাইৰ লগত টটকো টানি নিছিল। হি হেড ফাচেন অন টু হাৰ লং আৰ্চ উইথ হিজ শ্বাৰ্প লিটিল টিথ, তাৰ সৰু চোকা দাঁতেৰে তাইৰ দীঘল কাণত লাগি আছিল, মানে কামুৰি ধৰি আছিল। টটো এণ্ড নানা নেভাৰ বিকেম ফ্ৰেণ্ডছ, টটো আৰু নানা কেতিয়াও বন্ধু হোৱা নাছিল। এতিয়া আমি নেক্সট ৱৰ্ড মিনিং শ্লাইডখন চাই লওঁ। ৱৰ্ড মিনিং চোৱা। ষ্ট্ৰক মানে খেৰ, এবৰ্ড মানে থকা ঠাই বা ঘৰ, এক্সিবিশ্যন মানে প্ৰদৰ্শনী, টাৰ্ণ ষ্টাইল আগতে দেখিছিলা ঘূৰণীয়া জপনা, পোক মানে ঠেলি ওলোৱা,
টেকেন এবেক মানে আচৰিত হোৱা। কোৱাড্ৰুপেড মানে চাৰিঠেঙীয়া জন্তু বা বিশেষকৈ খুৰা থকা স্তন্যপায়ী প্ৰাণী। টু গেট ওৱানছ অ'ন বেক মিনছ প্ৰতিশোধ বা প্ৰত্যুত্তৰ দিয়া। প্ৰডেণ্ট মিনছ জোঙা বস্তুৰে আঙুলিয়াই দেখুৱাইছিল। ট্ৰাইম্ফেণ্ট মানে বিজয়সূচিত। এপাৰেণ্ট মানে স্পষ্ট। হল্টাৰ মিনছ জন্তুৰ ডিঙিত বন্ধা ৰছী। ফাচেণ্ট মানে সূক্ষ্মভাৱে বা সুৰক্ষিতভাৱে কৰিছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ছেকেণ্ড পাৰ্টটো ইমানতে অন্ত পৰিছে। উইল বি বেক উইথ পাৰ্ট থ্ৰী। টিল দেন গুড বাই। থেংক ইউ ফৰ ৱাচিং।